নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকৰ সকলোৰে নিশ্চয় ভাল মই মিক্স সিডছৰ 370 रुपीसৰ এটি বক্স অনলাইন অৰ্ডাৰ কৰিছিলোঁ তাৰে এটি ভিডিও আপোনালোকৰ সৈতে শেয়াৰ কৰিব বিচাৰিছোঁ আশা কৰোঁ আপোনালোক সকলোৱে এই ভিডিওটো চাই ভাল পাব তেনেহলে পলম নকৰি আৰম্ভ কৰোঁ আপোনালোক সকলোৱে নিশ্চয় অনলাইন অৰ্ডাৰ কৰিয়ে থাকে ময়ো মাজে সময় কৰোঁ হেয়া লাগিলে ফ্লিপকাৰ্ট হওক মিছো হওক বা এমাজনে কিয় নহওক আৰু অনলাইন অৰ্ডাৰৰ বাবে নতুন নতুন এপো ওলাইছে আপোনালোক সকলোৱে জানে মই কৰা মিক্স সিডছৰ পেকেটৰ ওয়েট আছিল 200 গ্ৰাম পেকেটটোত লিখা আছে সুপাৰ হেলথি এন্টিঅক্সিডেন্ট সিডছ এছ বেৰিজ মিক্স এই পেকেটটোত কি বীজ মিহলি হৈ আছে মই কৈ দিছোঁ গজি বেৰিজ যাক হিন্দীত গজি জামুন কোৱা হয় ব্লুবেৰিজ যাক অসমীয়াত কোৱা হয় কোলা জামু watermelon seeds তৰমুজৰ গুটি pumpkin seeds ৰঙলাৰ গুটি sunflower seeds বেলি ফুলৰ গুটি flax seeds তিসি বীজ চিয়া seeds যাক আলসি কোৱা হয় sesame seeds তিলৰ গুটি আৰু basil seeds তুলসীৰ বীজ পেকেটটোত দিয়া তথ্য অনুসৰি ই 100% প্ৰাকৃতিক হয় ইয়াত থকা নিউট্ৰিচনেল ফেক্টৰ কথা ক'লে এনাৰ্জি 506.99 ক্যালোৰি প্ৰটিনছ 19.31 গ্ৰাম ফেটছ 42.70 গ্ৰাম স্যাচুৰেটেড ফেটছ 5.85 গ্ৰাম unsaturated fat 35.00 গ্ৰাম কাৰ্বোহাইড্ৰেটছ 20.15 গ্ৰাম আৰু ফাইবাৰ আছে 10.20 গ্ৰাম এইবোৰৰ উপৰি আছে এন্টিঅক্সিডেন্টছ আৰু লগতে আছে ওমেগা 3 ফেটি এসিডছ ভিটামিন ই আইৰন ক্যালসিয়াম মেগনেসিয়াম আৰু ফাইবাৰ লগতে ই ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰে আৰু আমাৰ ছাল আৰু শৰীৰৰ বাবে উপকাৰী পেকেটটোৰ ভিতৰত কি বীজ আছে মই পেকেটটো খুলি আপোনালোকক দেখুৱাই দিছোঁ পেকেটটোৰ ওপৰত উল্লেখ কৰা ধৰণে ইয়াত আছে কোলা জামু তৰমুজৰ গুটি বেলি ফুলৰ বীজ ৰঙলাৰ গুটি চিয়া সিডছ অৰ্থাৎ আলসি বীজ তিসি বীজ তিলৰ বীজ আৰু তুলসীৰ গুটি সকলোবিলাকে আমাৰ শৰীৰত ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰে আৰু প্ৰয়োজনীয় পোষক দ্ৰব্যৰ যোগান ধৰে আপোনালোকে 370 रुपीसতকৈ দামী 1000 रुपीसৰ প্ৰডাক্টটো পাব ইয়াৰ অনলাইন অৰ্ডাৰ অতি সহজতে কৰিব পৰা যায় আৰু ইয়াৰ বহুতো প্ৰডাক্ট উপলব্ধ যেনে পাম্পকিন সিডছ মিক্স বেৰিজ ইত্যাদি এই পেকেটটোৰ বীজ দৈনিক 2 স্কোপকে গ্ৰহণ কৰিব লাগে বীজসমূহক ক্ষীৰ খিচিৰিৰ সৈতে এড কৰি খোৱাৰ লগতে ইভিনিং স্নেক্স আৰু মৰ্নিং ব্ৰেকফাষ্টৰ সৈতেও খাব পাৰি বীজসমূহক এয়াৰটাইট কণ্টেইনাৰত ভৰাই 6 মাহলৈ ষ্টৰ কৰি ৰাখিব পাৰে বন্ধু বান্ধৱীসকল যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু হেলথৰ সৈতে জড়িত ভিডিওসমূহ পাই থাকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ